কৃষ্ণগুৰু, পৰম আৰাধ্যতম কৃষ্ণগুৰু প্ৰভু ঈশ্বৰ আৰু গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভুৰ শ্ৰীচৰণত শতকৌটি প্ৰণিপাত জনাই আপোনাসৱৰ চৰণতো দাসীয়ে সেৱা নিবেদিছোঁ। আজিৰ ভিডিঅ'ত আলোচনা কৰিম প্ৰকৃত মনুষ্য কোন, ভক্তিৰ মহিমা যে অতি অদ্ভুত, অতি আচৰিত, উদাহৰণসহ এই কথা যে জানিম, লগতে জানিম মানুহৰ দয়া ক্ষমা গুণৰ শক্তি কিমান। এই গুণসমূহৰ বলত যুগে যুগে মনুষ্য ঈশ্বৰক কেনেকৈ বশ কৰিছে, তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। মানুহ সদায় ভক্তি দয়া ক্ষমা গুণৰ অধিকাৰী হ'বলৈ যত্ন কৰিব লাগে, তেতিয়া ঈশ্বৰৰ কৃপা লাভ হয়। ইয়াৰ উদাহৰণ দি কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে কৈছে, ৰজস্বলা দ্ৰৌপদীক কৌৰৱকুলৰ দুখাখনে যেতিয়া ৰাজসভাত বিবস্ত্ৰা কৰিছিল, তেতিয়া মহাসতীয়ে তৎক্ষণাত হৃদয়ৰ স্বামী কৃষ্ণক আহ্বান কৰিলে, হে প্ৰাণস্বামী, হে প্ৰাণ কৃষ্ণ, তুমি ৰক্ষা কৰা। দ্ৰৌপদীৰ আকুল আহ্বানত ঈশ্বৰ কৃষ্ণই নিজে বস্ত্ৰৰূপ ধাৰণ কৰি ৰজস্বলা দ্ৰৌপদীৰ সন্মান ৰক্ষা কৰিলে। আকৌ সৰুবৰত গ্ৰাহগ্ৰস্ত্ৰ হৈ থকা গজেন্দ্ৰই যেতিয়া দেখিলে যে তেওঁৰ জ্ঞাতি কুটুম বন্ধু বান্ধৱ কোনেও তেওঁক উদ্ধাৰ কৰিব নোৱাৰিলে, তেতিয়া ঈশ্বৰে তেওঁৰ লগত লীলা কৰা বুলি বুজি পাই ভগৱন্তৰ চৰণত কাই মন বাক্যই অৰ্পিদি একান্ত মনে স্তুতি কৰিলে। আৰু গজেন্দ্ৰৰ একান্ত ভক্তিপূৰ্ণ স্তুতিত ভগৱন্ত নাৰায়ণ সন্তুষ্ট হ'ল। তৎক্ষণাত গৰুড়ৰ স্কন্ধত আহি থাপ মাৰি গ্ৰাহৰ মুখৰ পৰা গজেন্দ্ৰক ৰক্ষা কৰিলে। গতিকে ভক্তিৰ মহিমা অতি আচৰিত, অতি অদ্ভুত। ভক্তিয়ে কৰিব নোৱাৰা কাম একো নাই। ভক্তিৰ বলত পশুজাতীয়েও পাৰিশোধিতনো লাভ কৰিব পাৰে। দয়া ক্ষমা গুণ ধাৰণ কৰিব পৰাজনহে প্ৰকৃত মনুষ্য। কুৰুক্ষেত্ৰ ৰণ চলি থকা সময়তে যেতিয়া দ্ৰৌপদীৰ নিদ্ৰাৰত পঞ্চপুত্ৰক অশ্বস্থামাই শিৰচ্ছেদ কৰিছিল, তেতিয়া ক্ৰোধান্বিত হৈ ভীমে অশ্বস্থামাক ধৰি আনিছিল আৰু পুত্ৰশোকত ম্ৰিয়মান হোৱা দ্ৰৌপদীৰ ওচৰত পেলাই দিছিল। পুত্ৰ শোকবিহ্বল ভীম আৰু অৰ্জুনে মাৰা মাৰা কাটা কাটা বুলি খঙত আৰ্তৰাপ কৰোঁতে ক্ষমামন্ত মহাসতী দ্ৰৌপদীয়ে কৈছিল, অশ্বস্থামাক যদি মাৰি পেলোৱা তেন্তে মাতৃ গৌতমী দেখিয়ে মহা কষ্ট পাব। আজি মই পঞ্চপুত্ৰৰ শোকত যেনেকৈ ভাগি পৰিছোঁ, গুৰুমাতায়ো একেই শোক পাব। গতিকে অশ্বস্থামাক হত্যা নকৰি এৰি দিয়া। কৃষ্ণগুৰু প্ৰভুৱে ভক্তসকলক সম্বন্ধি পুনৰ ক'লে, কৃষ্ণক ভক্তি কৰাসকল কিমান দয়ালু, কিমান কৃপালু। আনৰ সুখ দুখ নিজৰ সুখ দুখ বুলি অনুভৱ কৰিব পৰাজনহে প্ৰকৃত মনুষ্য। এনে লোকৰ দ্বাৰাহে জগতত শান্তি প্ৰতিষ্ঠা হ'ব। এনে প্ৰকৃতিৰ লোকেহে ঈশ্বৰৰ কৃপা লাভ কৰিব পাৰে। ভগৱান কৃষ্ণৰ ভকতৰ প্ৰতি কেনে প্ৰেম, কিমান দয়া! ভকতবৎসল কৃষ্ণই নিজৰ সত্যবাক্য এৰিও কুৰুক্ষেত্ৰ সময়ত অৰ্জুনক ৰক্ষা কৰিলে। কৃষ্ণৰ বাক্য আছিল হাতত অস্ত্ৰ নধৰাৰ, কিন্তু যেতিয়া পিতামহ ভীষ্মই শৰ মাৰি অৰ্জুনৰ ৰথ আৰু ঘোঁৰাক পৃথিৱীৰ লগত হালি পেলালে, তেতিয়া নিজ ভক্ত উদ্ধাৰৰ বাবে হাতে চক্ৰ ধৰিলে আৰু ৰথ সহিতে অৰ্জুনক উদ্ধাৰ কৰিলে। ঈশ্বৰ নিজৰ নাম গুণৰ লোভিয়া, যিয়েই ভগৱন্তৰ নাম গুণ গায়, য'তেই ভগৱন্তৰ নাম গুণ শ্ৰৱণ কীৰ্তন হয়, সেইজনৰ লগতে সেই ঠাইতে গুণলুব্ধ ঈশ্বৰ সাক্ষাৎ হয়। সত্য ত্ৰেতা দাপৰ কোনো যুগতে নাম বিনে কাৰো গতি হোৱা নাই। সত্যত ঈশ্বৰক পাবলৈ ঈশ্বৰৰ নামেৰেই ঈশ্বৰক ধ্যান কৰিছিল। ত্ৰেতাত ৰাম নামৰ দ্বাৰাই হনুমানে সাগৰত হেতু বান্ধিছিল। ৰাম নাম লৈয়ে একেজাপে সাগৰ পাৰ হৈ সীতাৰ অন্ধেষণ আনি প্ৰভু ৰামৰ চৰণত অৰ্পণ কৰিছিল। দাপৰত কৃষ্ণৰ নামৰ বিনে একো কাৰ্যই সিদ্ধি হোৱা নাছিল। আৰু কলিত কৃষ্ণগুৰু নামৰ মহিমাৰ কথা সকলোৰে হৃদয়ত। জয় কৃষ্ণগুৰু।